জোনাকৰ সেউজীয়ালৈ সেউজ প্ৰেমী বন্ধু বান্ধৱীসকলক পুনৰবাৰ স্বাগতম জনাই আজি মই আপোনালোকৰ বাবে প্ৰস্তুত কৰি আনিছো মোৰ সংগ্ৰহত থকা ডাইফেনবেচিয়াৰ যিকেইটা প্ৰজাতি সেই প্ৰজাতি কেইটাৰ এটা ভিডিঅ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় আপোনালোকৰ সহাৰি সদায় কাম্য এয়া আমি আমাৰ সন্মুখত দেখিছো এটো এটা ডাইফেনবেচিয়াৰ প্ৰজাতি আৰু ইয়াৰ নাম হৈছে ডাইফেনবেচিয়া টুটুল দীঘল দীঘল পাতেৰে বগা সেউজীয়াৰ সংমিশ্ৰণেৰে খুব সুন্দৰ এটি প্ৰজাতি পৰাপক্ষত মই যিসমূহ প্ৰজাতিৰ নাম ভালদৰে জানো ভিডিঅ'ৰ লগতে কৈ যাবলৈ যত্ন কৰিম কিন্তু যিসমূহ প্ৰজাতিৰ নাম মই ভালদৰে নাজানো তাৰ বাবে মই দুঃখিত ক্ষমা কৰিব এটো সদ্যহতে আমি দেখি থকা এটা প্ৰজাতিয়ে হয় আৰু এয়া দেখিছে গছজোপাই তিনিটা সৰু সৰু পুলি প্ৰস্তুত কৰিছে দেখাত বিৰাট মৰম লাগিছে এই প্ৰজাতিটোৰ নাম হৈছে ৰুডল্ফ ৰোজ আৰু খুব ধুনীয়া লাগে দেখাত বগা সেউজীয়াৰ সংমিশ্ৰণেই থাকে প্ৰায় সংখ্যক ডাইফেনবেচিয়াতে কিন্তু এই ক্ষুদ্ৰ ক্ষুদ্ৰ পাৰ্থক্যই ইহঁতক পৃথক কৰি তোলে এইটো হৈছে ডাইফেনবেচিয়া ডেলিলা এইটো হৈছে ডাইফেনবেচিয়া পিক্টা আৰু সৰু সৰু পাতেৰে খুব মৰম লগা এটা প্ৰজাতি এই প্ৰজাতিটোৰ পাতৰ সেই বৰ্ডাৰটো যে কাখত বগা ৰঙৰ এটা লাইন দেখিবলৈ পোৱা যায় আৰু এইটো চাওকচোন এইটো হৈছে ডাইফেনবেচিয়া টিকি ৰংবোৰৰ যেন ছাঁ পোহৰৰ খেলা আৰু সেই ছাঁ পোহৰৰ খেলাই এই গছবিলাকক বেছি আকৰ্ষিত কৰি তোলে আমাক গছবোৰৰ সতে আপোন কৰি তোলে ডাইফেনবেচিয়াত সদ্যহতে আমি এনেকুৱা ধৰণৰ এপাহ ফুল ফুলিবলৈ ধৰা দেখা পাওঁ ইয়াৰ অৰ্থ এইটো যে গছজোপা পুৰত হৈছে পুলি প্ৰস্তুত কৰিবৰ সময় হৈছে কিন্তু পৰাপক্ষত আমি সেই ফুলপাহ কাটি বা ছিঙি আঁতৰাই পেলাব লাগে নহলে সেই ফুলপাহ যদি থাকে তেন্তে গছজোপাত ক্ষতি কৰাৰ সম্ভাৱনা বেছি হয় সেইকাৰণে পৰাপক্ষত আমি সেই ফুলপাহ ছিঙি বা কাটি আঁতৰাই পেলাব লাগে আৰু এই প্ৰজাতিটোৰ নাম হৈছে ডাইফেনবেচিয়া টিকি এইটো হৈছে ডাইফেনবেচিয়া ষ্টাৰ্লিং সেউজীয়াত বগা ৰঙৰ আঁচ যেন ব্ৰাছ এডাল লৈ ৰং বুলাই থৈহে যোৱা হৈছে দেখাত ঠিক তেনেকুৱা লাগে খুব সুন্দৰ এটি প্ৰজাতি কিন্তু দুৰ্ভাগ্যবশতঃ মোৰ এই প্ৰজাতিটোৰ এজোপা অলপ ডাঙৰ গছ আছিল কিন্তু যোৱা বছৰ কুকুৰে কামুৰি গছজোপা ছিঙি পেলোৱাৰ কাৰণে গছৰ সেই গুৰিটো যে থাকি গৈছিল তাৰ পৰাই মই আকৌ এই বছৰ এই পুলিটো প্ৰস্তুত কৰি উলিয়াইছো আৰু এতিয়া গছজোপা অকমান ভালদৰে বাঢ়িছে দেখাত ভাল লাগিছে এইটো হৈছে ডাইফেনবেচিয়াৰ এটা ভেৰিগেটেড প্ৰজাতি আসলতে ভেৰিগেটেড যিসমূহ গছ থাকে যিকোনো গছেই ভেৰিগেশ্যনটো মেইনটেইন কৰি ৰাখিবৰ কাৰণে ৰ'দৰ প্ৰয়োজন হয় এইটো চাওকচোন এই পাতটোত ভেৰিগেশ্যনটো ইমান সুন্দৰকৈ স্পষ্ট হৈ পৰিছে দেখাত বিৰাট ধুনীয়া লাগিছে আৰু এই গছজোপা সংগ্ৰহ কৰা মোৰ বাগিচাত সংযোগ কৰা বৰ বেছি দিন হোৱা নাই নতুনকৈ সংযোগ কৰা হৈছে এইটো হৈছে ডাইফেনবেচিয়াৰ ভেৰিগেটেড এটা প্ৰজাতি দেখাত খুব ধুনীয়া এইটো হৈছে ডাইফেনবেচিয়া চিতা আৰু ইয়াৰ পাতবোৰ এটা ভেলভেটি টাচ থাকে স্মুথ হয় চুলে গম পাই হয়তো ভিডিঅ'ত ভালদৰে অহা নাই ডাইফেনবেচিয়া চিতা আৰু ডাইফেনবেচিয়া ৰিফ্লেক্টৰ এই দুয়োটা প্ৰজাতিৰ মাজত সামঞ্জস্য থকাৰ বাবে দেখাত সামঞ্জস্য থকাৰ বাবে প্ৰায় একেজেনেই লাগে কিন্তু এইটো প্ৰজাতি ডাইফেনবেচিয়া চিতা এই যে বগা ফুটফুটটো দেখিছে ইয়াৰ ওপৰত সেই বগা ফুটফুটটো ডাইফেনবেচিয়া ৰিফ্লেক্টৰত বহুত বেছি পৰিমাণে থাকে আৰু এইটো হৈছে ডাইফেনবেচিয়াৰ আটাইকেইটা প্ৰজাতিৰ ভিতৰত মোৰ আটাইতকৈ প্ৰিয় প্ৰজাতি বুলি ক'লেও হয়তো ভুল কোৱা নহ'ব খুব ধুনীয়া লাগে ইয়াৰ ৰংটো ইমান কোমল আৰু দেখিছে এইটো অকমানিকে পুলি অকনো ওলাইছে দেখাত বিৰাট মৰম লাগিছে ক্ৰীম ৰংটো খুব ধুনীয়া লাগে আৰু ইয়াৰ নামটো হৈছে ট্ৰপিক মাৰিয়ানা হানি ডিউ ট্ৰপিক মাৰিয়ানা আৰু বহুকেইটা প্ৰজাতি মাজত সামঞ্জস্য আছে দেখাত প্ৰায় একেই লাগে কিন্তু মোৰ সংগ্ৰহত থকা সেই প্ৰজাতিটো মই ট্ৰপিক মাৰিয়ানা বুলিয়েই জানো এইটো হৈছে ডাইফেনবেচিয়া প্ৰুটৰিক ভেৰিগেটেড যেন সেউজীয়া ৰঙৰ ওপৰত
বগা বৰফৰ টুকুৰা অলপমানহে পেলাই থৈ যোৱা হৈছে দেখাত ঠিক তেনেকুৱা লাগে ইমান ধুনীয়া ৰংবোৰ ইমান স্পষ্ট খুব ধুনীয়া লাগে দেখাত এইটো এটা ডাইফেনবেচিয়াৰ প্ৰজাতি কিন্তু মই এই প্ৰজাতিটোৰ নামটো ভালদৰে নাজানো কিন্তু বৰ ধুনীয়া দেখাত আৰু পাতবোৰ বিৰাট ডাঙৰ ডাঙৰ এতিয়ালৈকে পুলি প্ৰস্তুত নাই কৰা পুলি দিয়া নাই কিন্তু গছজোপা যথেষ্ট ডাঙৰ হৈছে আৰু পাতৰ আকাৰটো বিৰাট ডাঙৰ দেখাত এই গছজোপাও বৰ ধুনীয়া লাগে এইটো এটা ডাইফেনবেচিয়াৰ প্ৰজাতিয়ে হয় আৰু এই প্ৰজাতিটো আচলতে কম প্ৰতিপালন মই কৈছোৱেই আৰু লগতে মানে কি হয় আপোনাৰ আমি যেতিয়া এই গছজোপাৰ কাৰণে মাটি প্ৰস্তুত কৰোঁতে আমি সাৱধান হ'ব লাগে যদি পানী জমা হৈ থাকে মাটিখিনিত তেতিয়াহ'লে সদ্যহতে সোনকালে শিপাখিনি গেলি যোৱাৰ সম্ভাৱনা থাকে এইটোও এটা ডাইফেনবেচিয়াৰ প্ৰজাতিয়ে হয় আৰু কম প্ৰতিপালনত আমাৰ বাগিচাৰ শোভা বৰ্ধনৰ কাৰণে এজোপা উত্তম প্ৰজাতি বুলি মই ভাবোঁ এই প্ৰজাতিটোৰ পাতখিনি অকণমান বাকী ডাইফেনবেচিয়া সমূহতকৈ ডাঠ থাকে যথেষ্ট ডাঠ থাকে আৰু এইটো আমি সকলোৱে দেখি থকা আমাৰ চিনাকি এজোপা গছ হয় আৰু ইয়াৰ নাম হৈছে ট্ৰপিক ৰেইন গতিকে বন্ধু বান্ধৱীসকল আজি আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে পৰৱৰ্তী সময়তো আপোনালোকৰ সঁহাৰি সদায় কাম্য ভালে থাকক কুশলে থাকক আজিলৈ আহিছোঁ ধন্যবাদ